Hello dear students and welcome to the official channel of ADRE 24/7 Northeast. So I'm John Sokol ADRE 24/7 Northeast official YouTube platform like with me Subhvam Sir, your English faculty on this platform. Students, our 90-day challenge to etiao soli ase ADRE aru Assam Police পরীক্ষাৰ বাবে 2026 চনৰ এই দুটা পৰীক্ষাৰ আপোনালোকে যদি ছাত্ৰ ছাত্ৰী হয় তেনে হলে আপোনালোকে আজি এই সেশনটোত এটা খুবেই দৰকাৰী টপিক ডিসকাস হোৱাটো পাব হেতু হৈছে কম্প্ৰিহেনশনৰ টপিকটো ইংৰাজী সিলেবাসটোৰ অন্তৰ্ভুক্ত যোনটো comprehension topic hoy hetu eta enekwa topic juntu apnaloke jodi olopman grammar vocabulary khini apnalok develop kori nuluake attempt koribole jay te olopman okhubidhar sammukhin hoy apnaloke comprehension topic bu practice kori thibo thike kintu eku development dekha na pabo he karone moi ar agote grammar aru vocabulary khini apnalokor logot discuss kori disu apnalokor logot bhale pori mane grammar or rules aru vocabulary amar যিখিনি লাগতিয়াল শব্দ হে হক ইডিয়মস ফ্ৰেজ হে হক সিনোনিমস এন্টোনিমস এবিলাক সব আমি ইয়াৰ আগতে চাই লৈছো আৰু আমি প্ৰ্যাকটিসও কৰিছো এমসিকিউ সলভও কৰিছো সো আপোনালোকে ইয়াৰ আগৰ ক্লাছেছখিনি যদি সোৱা নাই 90 ডে চ্যালেঞ্জ প্লেলিষ্টৰ হেখিনি ক্লাছেছ নিশ্চয় চাই হেখিনি ফাৰ্স্ট ডেভেলপ কৰি লব গ্ৰামাৰ আৰু ভোকাবুলাৰি খিনি আজি এই ক্লাছত মই আপোনালোকৰ লগত ডিসকাস কৰিম কম্প্ৰিহেনশনৰ টপিকটো আৰু কম্প্ৰিহেনশনৰ টপিকটো ষ্টুডেন্টস আপোনালোকৰ কেইটামান ষ্ট্ৰেটেজিজ বুজাটো আপোনালোকৰ কাৰণে খুব দৰকাৰী বেলেগ বেলেগ টাইপৰ কম্প্ৰিহেনশন প্যাসেজেস আহিব পাৰে আৰু বেলেগ বেলেগ কম্প্ৰিহেনশন প্যাসেজৰ প্যাটাৰ্নৰ হিচাপত আমি আমাৰ ষ্ট্ৰেটেজিটো বেলেগ বেলেগকৈ এপ্লাই কৰিব লাগিব আপোনালোকে এই ষ্ট্ৰেটেজি কেটা বুজাটো দৰকাৰী আজি সেই কাৰণে মই আপোনালোকৰ সন্মুখত কম্প্ৰিহেনশন প্যাসেজেস কেটামান লৈছো যত আপোনালোকে এই প্যাটাৰ্নস কেটা বেলেগ বেলেগ টাইপৰ কম্প্ৰিহেনশন প্যাসেজেস আৰু এটা কেনেকৈ ষ্ট্ৰেটেজি এটা লৈ পেলাই আপুনি কেনেকৈ সলভ কৰিব লাগে হেখিনি বস্তু আজি শিকিবলৈ পাব বুজিবলৈ পাব সো ভিডিওটো আপোনালোকে যদি চাই আছে তেনে হলে হেখলৈকে সোৱা তোমাৰ ৰেকমেন্ড কৰিম যাতে গুটেখিনি ভালকৈ বুজি পায় সো বুলক সেশনটো স্টাৰ্ট কৰি দিছো স্টাৰ্ট কৰাৰ লগতে মই এবাৰ কৰিছো ADRE 24/7 ৰ এপটো বিষয় এই এপটোৰ লিংকটো আপোনালোকে ভিডিওটোৰ লগত ডেসক্ৰিপচন বক্সত পাই যাব এটো এটা ফ্ৰী এপ হয় এই এপটোত আপোনালোকে আমাৰ বহুতো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেস পাই যায় আৰু যদি আপোনালোকে আমাৰ কোৰ্সেস জয়েন কৰিম বুলি ভাবে বা আমাৰ কিতাপ মক টেষ্ট লম বুলি ভাবে ADRE 24/7 নৰ্থইষ্টতে আপোনালোকে এই এপটোৰ মাধ্যমেৰে হেখিনি লবও পাৰিব সো আহিছো আজিৰ কম্প্ৰিহেনশন প্যাসেজটো লৈকে প্ৰথম প্যাসেজটো লৈকে ষ্টুডেন্টস লেটস টেক আ লুক এট দিস সো yes those of you joining in live good afternoon আৰু যোনে যোনে ৰেকৰ্ডেড চাই আছে আশা কৰিছো আপোনালোকৰ পঢ়াশুনা ঠিকে চলি আছে আৰু দিনটো ভালেই চলি আছে প্ৰথম কোৱেশ্চনটো আমি চাই লও read the following passage carefully and answer the questions given below it certain words in the passage are printed in bold to help you to locate them easily while answering some of the questions তাৰ মানে কি কৈছে যে ইয়াতে প্যাসেজ এটা দিয়া আছে আৰু কোৱেশ্চনস কেটামান তাৰ লগতে দিয়া আছে এতিয়া বস্তুটো চাওক ষ্টুডেন্টস আপোনালোকে প্যাসেজটো যেতিয়া এক্সামত পায় ন মুখৰ আগত প্যাসেজটো পোৱাৰ লগে লগে প্ৰথম কামটো কি কৰা আৰম্ভ কৰে পঢ়ি দিয়া আৰম্ভ কৰে প্যাসেজটো আপোনালোকে পঢ়া আৰম্ভ কৰে তাৰ পিছত কি হ'ব গোটেই প্যাসেজটো পঢ়িব আৰু তাৰ পিছত আপোনালোকে গোটেই প্যাসেজটো পঢ়ি উঠি পেলাই কোৱেশ্চনস কেটা লৈকে আহিব কোৱেশ্চন নম্বৰ 1 কোৱেশ্চন নম্বৰ 2 এনেকৈ সলভ কৰি যাব আৰু কিছুমান ষ্টুডেন্টছে কি কৰিব তেওঁলোকে ডাইৰেক্টলি কোৱেশ্চনস লৈকে আহিব ফাৰ্স্ট কোৱেশ্চনস কেটা চাব তাৰ পিছত আপোনালোকে কোৱেশ্চনস কেটা বুজি উঠি আপোনালোকে ভাবিব যে ওকে ইম্পৰ্টেন্ট ওয়াৰ্ডস কি হোমাইছে কোৱেশ্চনত কি ওয়াৰ্ডস আছে হেতুৰ হিচাপত মই প্যাসেজটোত সেই ওয়াৰ্ডস কেটা বিচাৰি পেলাই হেখিনি বস্তুহে পঢ়ি and both of these strategies have their applications ঠিক আছে এই দুয়োটা ষ্ট্ৰেটেজিয়ে ইহতৰ advantages আছে নথকা নহয় কিন্তু এডভান্টেজ তেতিয়াহে আছে যদি আপুনি বুজি পায় যে কোনটো পৰিস্থিতিত হেতু ষ্ট্ৰেটেজি এপ্লাই কৰিব লাগে যদি ভুল পৰিস্থিতিত ভুল ষ্ট্ৰেটেজিটো এপ্লাই কৰে ন তে আপুনি সময়ও ব্যৰ্থ কৰা হ'ব পৰীক্ষাত লগতে আপোনাৰ আনসাৰ উলাওতে আনসাৰ দিউতে আনসাৰটো ভুল হোৱাৰ পসিবিলিটিটো বাঢ়ি যায় সম্ভাৱনাটো বাঢ়ি যায় সো আমি কি কৰিব লাগিব আমি বস্তুটো এনেকৈ বুজিব লাগিব যে যেতিয়া আমাক প্যাসেজ এটা দিব ন প্ৰথম আমি চাম যে প্যাসেজটোৰ লেংথটো কিমান ঠিক আছে আৰু তাৰ পিছত আমি চাম যে এমসিকিউজ বোৰ কেনেকুৱা ধৰণৰ সুধিছে দা টাইপ অফ এমসিকিউজ তাৰ মানে দুটা বস্তু লেংথ অফ প্যাসেজ ঠিক আছে এন্ড টাইপ অফ এমসিকিউজ প্যাসেজৰ লেংথ আৰু এমসিকিউৰ টাইপ এই দুটা বস্তু প্ৰথম আমি চাম এইটোৰ হিচাপত আমি ডিসাইড কৰিব লাগিব যে আমি কোনটো ষ্ট্ৰেটেজি লৈ আগবাঢ়িম আৰু প্যাসেজটো সলভ কৰিম সো বস্তুটো বুজক ইয়াতে বৰ্তমান মই চাও এই প্যাসেজটো কেনেকুৱা এই প্যাসেজটো মই দেখিছো যে এটা প্যাৰাগ্ৰাফ দুটা প্যাৰাগ্ৰাফ এটা ডাঙৰ প্যাৰাগ্ৰাফ এটা আছে এটা থাৰ্ড প্যাৰাগ্ৰাফ এটা হে কৈছে এন্ড দেন সৰু প্যাৰাগ্ৰাফ এটা আছে লাষ্টত ফোৰ্থ প্যাৰাগ্ৰাফ এটা তাৰ পিছত মোটাত কোৱেশ্চনস বোৰ আছে সো প্যাসেজটোৰ লেংথটো যদি মই চাবলৈ যাও যে দুটা প্যাৰাগ্ৰাফ দুটা সৰু প্যাৰাগ্ৰাফতকৈ বেছি ডাঙৰ হৈ যায় ন প্যাসেজ এটা বহুত দীঘলীয়া দুটা প্যাৰাগ্ৰাফ দিছে বুলি তেতিয়াও নহয় তিনিটা প্যাৰাগ্ৰাফ চাৰিটা প্যাৰাগ্ৰাফ তেতিয়াও নহয় যদি জাস্ট দুটা সৰু প্যাৰাগ্ৰাফ দিয়া আছে তেতিয়ালৈকে মই ক'ব পাৰো যে ইটস আ শৰ্ট প্যাৰাগ্ৰাফ বা শৰ্ট প্যাসেজ এটা প্যাৰাগ্ৰাফ দিয়া আছে সৰুকে বা দুটা সৰু সৰু প্যাৰাগ্ৰাফে দিয়া আছে তেতিয়া শৰ্ট প্যাসেজ বুলি কনসিডাৰ কৰো বাট যদি তাতকৈ বেছি প্যাৰাগ্ৰাফ বা বেছি দীঘলীয়া প্যাসেজ হৈছে তেতিয়া হেতু আমি লং প্যাসেজ বুলি আমি ডিসাইফাৰ কৰিম বা আমি হেতু মানি লম যে ইটস আ লং
passage. So ইয়াতে মই দেখিছো length of passage is long. It a question or type to saw. Question or type to kenekwa. Comparison between two countries becomes difficult because dukhon dekhor mazot tulona koratu compare koratu difficult kiyo hoise hetu hudise. Etu apuni nije jikhini apuni বস্তু শিকিছে আজিলৈকে লাইফত হেবিলাকৰ বেসিছত আপুনি উত্তৰ দিয়া বস্তু এটো কোৱেশ্চন নে আপুনি প্যাসেজটো ভিতৰত কিবা এটা লিখা আছে হেতু পঢ়ি উলিয়াব লাগিব আনসাৰটো অবিয়াসলি আপুনি নিজৰ পিনৰ পৰা আনসাৰ দিয়াটো কোৱেশ্চন নহয় এটো অপচনস আছে যিহেতু এটো আপোনাক এনেকুৱাকৈ সুধিছে কোৱেশ্চনটো যোনটো আপুনি আনসাৰটো প্যাসেজতে কৰবাত বিচাৰি পাব আপোনাক এনেকুৱাকৈ সুধা নাই যে অথৰ জনে কি ক'ব বিচাৰিছে যেন ভাবিছা তুমি বা what do you think the author meant when he or she said that এনেকুৱা ধৰণৰ কোৱেশ্চন সুধা নাই What do you think is the tone of the passage? Passage to tone ki apuni pohi pelai ki tonot likha jen paise passage to apunar pinor pra uttor dibo etu proshno hudha hua nai yate proshno tu enekoi hudise je apuni uttor tu passage to bhitor prai uliyai pelai answer to diok so these kind of questions next question to silo why can't smaller countries take up big technological planning What is the goal of China to be accomplished by the middle of 21st century? What according to the Chinese vision can boost socio-economic development? Aru which of the following has the Chinese identified as their pitfalls from the past? So questions gutte kita ji dekhisu ei question kita no direct bit hor question ta mane passage to answer to kobat humai to ase lukai ase apuni just bisari uliabo lage answer to so questions kita khub direct bit hor এনেকুৱা নহয় যে ইনডাইৰেক্ট কোৱেশ্চন দিছে যে আনসাৰটো আপুনি নিজৰ ফালৰ পৰা দিব লাগিব ডাইৰেক্ট আৰু ইনডাইৰেক্ট কোৱেশ্চনছ বুজিলক ডাইৰেক্ট মানে উত্তৰটো প্যাসেজতে কৰবাত সোমাই আছে ইনডাইৰেক্ট কোৱেশ্চন মানে এনেকুৱা কোৱেশ্চন যেটো আপোনাক হয়তো আপোনাৰ পিনৰ পৰা কিবা এটা আপোনাৰ পাৰ্সপেক্টিভৰ পৰা আনসাৰ এটা বিচাৰিছে আপোনাৰ দৃষ্টিভংগীৰ পৰা যে আপোনাৰ মতে প্যাসেজটোৰ টোন কি বা আপোনাৰ মতে অথৰজনে কি ক'ব খুজিছে এনেকুৱা ধৰণৰ কোৱেশ্চনছ সো ইয়াতে আমি দেখিছো টাইপ অফ এমসিকিউ যদি চাবলৈ যাও ইটস ভেৰি ডাইৰেক্ট যেতিয়া আমি এই কম্বিনেশনটো পাই যাম ন যে দীঘলীয়া প্যাসেজ দিছে আৰু ডাইৰেক্ট কোৱেশ্চন সুধিছে আমি কি কৰিম আমি গুটেই প্যাসেজটো পঢ়ি না থাকো there is no point reading the entire passage কিয় কাৰণ প্যাসেজটো এনেও দীঘলীয়া কিন্তু কোৱেশ্চনছ বোৰ বৰ ডাইৰেক্ট তাৰ মানে কোৱাত প্যাসেজটো 4-5 লাইন কথা কবাত সোমাইছে তাৰ ভিতৰতে আনসাৰছ বোৰ লুকাই আছে সো আমাক সেই 4-5 লাইন কথাহে লাগে আমাক গুটেই প্যাসেজটো না লাগে সো আমি গুটেই প্যাসেজটো পঢ়িবলৈ না যাও কিন্তু এট দ্য সেম টাইম আমি ডাইৰেক্টলি কোৱেশ্চনলৈ জপিয়াই গলেও নহব কিয় জানে নে কাৰণ আপুনি ভাবি চাওক আপুনি কোৱেশ্চন নম্বৰ 1 2 পঢ়ি চালে বুলে আপুনি ভাবিলে এটো আনসাৰটো মই এটা বিচাৰো আপুনি এটা চকু ফুৰাব এই গুটেইখনটো চকু ফুৰাব লাগিব কাৰণ আপুনি নাজানে কোট কি লিখা আছে কোনটো প্যাৰাগ্ৰাফ কি টপিকৰ ওপৰত আপুনি একো আইডিয়া নাই কাৰণ আপুনি পঢ়াই নাই প্যাসেজটো এতিয়ালে আপুনি ভাবিছে মই কোৱেশ্চন পঢ়িম আৰু ডাইৰেক্ট আনসাৰ উলিয়াই লম তো আপুনি ডাইৰেক্ট আনসাৰ উলিয়াবলৈ গুটেই প্যাসেজটো চকু ফুৰাই চালে কৰবাত বুলে কোৱেশ্চন নম্বৰ 1 ৰ আনসাৰটো ইয়াতে কৰবাত সোমাই আছে আনসাৰটো উলিয়ালে দেন যদি আপুনি নেক্সট কোৱেশ্চন নম্বৰ 1 ৰ আনসাৰ দি পেলাই কোৱেশ্চন নম্বৰ 2 লৈকে যাব এবাৰ কোৱেশ্চন নম্বৰ 2 ৰ আনসাৰটো বিচাৰিবলে আকৌ আপুনি গুটেই প্যাসেজটো ষ্টাৰ্টিংৰ পৰা লাষ্টলৈকে চাবলগীয়া নহল জানো আনসাৰটো নোপোৱালৈকে মেবি কোৱেশ্চন নম্বৰ 2 আনসাৰটো কৰবাত ইয়াতে সোমাই আছে তো আপুনি তা মানে প্ৰত্যেকটো কোৱেশ্চন সলভ কৰিবলৈ যাওতে প্ৰত্যেকবাৰ গুটেই প্যাসেজটো ওপৰৰ পৰা তলে চাবলগীয়া হল নাই কাৰণ যেতিয়া আপুনি কোৱেশ্চন নম্বৰ 1 ৰ আনসাৰটো বিচাৰি আছে ন আপোনাৰ ব্ৰেইনটোৱে কোৱেশ্চন নম্বৰ 2 আনসাৰটো যদি দেখাও পাইছে ন হি হেতু ৰেজিস্টাৰ কৰা নাই কাৰণ ব্ৰেইনটোৱে এটো ভাবি আছে 1 ৰ আনসাৰটো কি 1 ৰ আনসাৰটো কি 2 ৰ আনসাৰটো দেখা পালেও ব্ৰেইনটোৱে তেতিয়া ৰেকগনাইজ নকৰে সো আমি গুটেই গিটা কোৱেশ্চনৰ কাৰণে গুটেই প্যাসেজটো বাৰে প্ৰতি এবাৰ চাবই লগিয়া হ'ব সো হেতুটো লাভ নাই টাইম বহুত যাব তেনেকৈ সো দ্য বেটাৰ থিং টু ডু হিয়াৰ ইজ যোনটো এটা মিডল গ্ৰাউণ্ড বুলি মই কওঁ হেতু হৈছে স্ক্যানিং এন্ড স্কিমিং ইয়াতে আমি কি কৰিম স্ক্যানিং এন্ড স্কিমিং কৰি লম তাৰ মানে আমি প্যাসেজটো গুটেইটো পঢ়িও না থাকো আৰু এনেকুৱা নকৰো যে ডাইৰেক্ট কোৱেশ্চনলৈ জাপ মাৰি গুছি গৈছো আমি প্যাসেজটো এবাৰ স্ক্যান স্কিম কৰি লম আৰু হোৱাট ইজ স্ক্যানিং এন্ড স্কিমিং এতিয়া আহিছো আমি এই টপিকলৈকে আজি আপোনালোকে মেইন বস্তু শিকিব যোনটো হেতু হৈছে এইটো যে এই কামটো কেনেকৈ কৰে হাউ ডু উই স্ক্যান এন্ড স্কিম আ প্যাসেজ যেতিয়া আমাৰ এনেকুৱা টাইপৰ প্যাসেজ এটা আছে যে লং প্যাসেজ উইথ ডাইৰেক্ট কোৱেশ্চনছ এইটো সিচুৱেচনত টাইম বচাবলে আৰু accuracy maintain কৰিবলৈ আমি এই প্ৰসেসটো এপ্লাই কৰিম বুজি পালে মই প্ৰসেসটো প্ৰথম বুজাই ললো এতিয়া আমি এপ্লাই কৰো হক কোৱেশ্চনছ কেটা সলভ কৰিবলৈ সো আমি কি কৰিম ষ্টুডেন্ট জানেনে আমি ইয়াতে চাম যে গুটেই প্যাসেজটো পঢ়ি না থাকো আমি চাম যে প্ৰত্যেকটো প্যাৰাগ্ৰাফত ইম্পৰ্টেন্ট টপিকস কি সোমাই আছে মেইন টপিকস কেটা আমি বিচাৰি উলিয়াম ঠিক আছে এইটো হ'ব আমাৰ স্ক্যানিং এন্ড স্কিমিং ৰ সবতকে ডাঙৰ উদ্দেশ্যটো আমি মেইন টপিকস বোৰ উলিয়াম প্ৰত্যেকটো প্যাৰাগ্ৰাফত লেট আস সি মই হাইলাইট কৰি যাও প্যাসেজটো সো প্ৰথমে লিখিছে প্যাসেজটো এইটো যে কম্পেয়াৰ ডিফিকাল্ট টু কম্পেয়াৰ কান্ট্ৰিজ তাৰপিছত কাৰণটো লিখিছে বিকজ বুলি কৈছে ডিফিকাল্ট টু কম্পেয়াৰ কান্ট্ৰিজ বিকজ দিস ইজ দ্য ফাৰ্স্ট টপিক যে কান্ট্ৰিজ বেলেগ বেলেগ দেশবোৰক তুলনা কৰাটো অসুবিধাজনক কাম এটা কেলে সো আমি এইটো টপিক হয় কিয় ডিফিকাল্ট হয় কম্পেয়াৰ কৰাটো মই এতিয়াই নপঢ়ো কিয় নপঢ়ো কাৰণ হোৱাট ইফ হেতুৰ ওপৰত কোৱেশ্চন আহাই নাই তো মই এতিয়াই জানি কি লাভ তো মই পঢ়ি না থাকো মই জাস্ট সাম নেক্সট ফুল স্টপ টু কোড আছে তাৰ মানে সেন্টেন্সটো খতম কোড হৈছে এই ইয়াতে হেই হৈছে সো ইয়াৰ পিছত নেক্সট মই এতিয়া চাও নেক্সট সেন্টেন্সটো কিবা নতুন টপিক আহিছে নেকি মই পঢ়ি না চাও মই চকুহে ফুৰাম অকল মই জাস্ট স্ক্যান কৰি চাম চকুৰে জাস্ট চাম
যাতে কিবা ইম্পৰ্টেণ্ট ৱৰ্ডছ টপিকছ থাকিলে মোৰ চকুত পৰে কিন্তু মই পঢ়ি নাচাওঁ গোটেইটো আই ৱন্ট ৰিড ইট লাইক দেৰ আৰ চাম গ'লছ উইচ কেন বি এচিভড এনেকৈ নপঢ়োঁ মই জাষ্ট চকু ফুৰাম কি দেখা পালোঁ স্মলাৰ কাণ্ট্ৰিজ বুলি কিবা এটা দেখা পাইছোঁ এইটো কিবা এটা নতুন টপিক হ'ব পাৰে যে সৰু কাণ্ট্ৰিজবিলাকৰ বিষয়ে কিবা এটা কৈছে কি কৈছে এক্সেক্টলি আই ডোণ্ট নিড টু ন' ৰাইট নাও এই এনেকুৱা প্ৰেপজিশ্যনছ এট টু ঠিক আছে আপন এইবিলাক ৱৰ্ডছ আমি এভইড কৰি কৰি যাব পাৰোঁ কিয় এভইড কৰিব পাৰোঁ কাৰণ এইবিলাকত একো ইম্পৰ্টেণ্ট ইনফৰমেশ্যন সোমাই নাথাকে ইম্পৰ্টেণ্ট টপিক যদি চাবলৈ যাওঁ মেইন টপিকছ এই এনেকুৱা মেজৰ ফ্ৰেজেছ ৱৰ্ডছবিলাকহে হয় মই সেইবিলাকহে চকুত পৰে যাতে সেইটোত গুৰুত্ব দি আছোঁ চ' বিগ টেকনলজিকেল প্লেনছ এইটো এটা টপিক দেখিছোঁ বিগ টেকনলজিকেল প্লেনছ বুলি কিবা এটা বস্তুৰ নাম ক'লে ডাঙৰ ডাঙৰ টেকনলজিকেল প্লেনছৰ কথা কৈছে চ' কি কৈছে এক্সেক্টলি এইটোৰ বিষয়ে আই ডোণ্ট নিড টু ন' মই জাষ্ট জানিবলৈ যে এইটোৰ বিষয়ে কিবা এটাতো আছে পেৰাগ্ৰাফটোৰ ইনফৰমেশ্যন কিবা এটা দেন ডমেষ্টিক মাৰ্কেটৰ কথা কিবা এটা কৈছে আৰু ইণ্ডিয়া আৰু চাইনাৰ কথা কৈছে দুখন মেজৰ কাণ্ট্ৰিৰ নাম কৈছে চ' ডেটছ ইট ফাৰ্ষ্ট পেৰাগ্ৰাফটো ইমানেই মই ইয়াতকৈ বেছি আৰু ফাৰ্ষ্ট পেৰাগ্ৰাফটোৰ বিষয়ে একো জানিব নালাগে এতিয়া একো পঢ়িব নালাগে কিয় কাৰণ হোৱাট ইফ কুৱেশ্যন আহাই নাই বেছি একো এইটোৰ ওপৰত মই গোটেইটো পঢ়ি থাকি টাইম কিয় নষ্ট কৰোঁ এক্সামতো টাইম ইজ এ ভেৰি ইম্পৰ্টেণ্ট ভেলুৱেবল এছেট মই যদি অলপ ইংৰাজী কম্প্ৰিহেনশ্যনৰ টাইম বচাব পাৰোঁ মেবি মই মেথছৰ দুটা অংক বেছিকৈ কৰিব পাৰিম মাৰ্কছ উঠাব পাৰিম তাতে ৰাইট চ' আই এম ট্ৰাইং টু ছেভ টাইম চ' মই যি দেখিলোঁ এইকেইটাই হৈছে মোৰ ফাৰ্ষ্ট পেৰাগ্ৰাফটোৰ মেইন পইণ্টছ কেইটা এণ্ড দিছ ইজ হাউ আই হেভ scanned and skimmed the paragraph বুজি পালে পঢ়ি চোৱা নাই পঢ়িব গ'লে বহুত টাইম লাগিল ইট ইজ ডিফিকাল্ট টু কম্পেয়াৰ কাণ্ট্ৰিজ বিকজ ভেৰিয়াছ ফেক্টৰ্ছ ছাচ এজ চাইজ কালচাৰ হিষ্ট্ৰী টাইমটো বুজি পাইছেনে কিমান লাগিব এনেকৈ পঢ়ি থাকিবলৈ হ'লে গোটেই পেছেজটো য'ত নেকি আৰু আছেই তিনিটা পেৰাগ্ৰাফ ডাঙৰ ডাঙৰ ৰাইট চ' মই স্কেন এণ্ড স্কিমহে কৰিছোঁ নেক্সট আহিছোঁ ছেকেণ্ড পেৰাগ্ৰাফলৈকে ছেকেণ্ড পেৰাগ্ৰাফটোত কি আছে চাই লওঁ ছেকেণ্ড পেৰাগ্ৰাফৰ মই চাওঁ কি দি আছে চাইনিজ ভিজন দিছ ইজ ওৱান টপিক আৰু কি আছে আপোনালোকে নিজেও ট্ৰাই কৰকচোন এতিয়া মই কৈ নিদিওঁতে এবাৰ ছেকেণ্ড পেৰাগ্ৰাফটো নিজে ট্ৰাই কৰি চাওক পাৰিছে নাই স্কেন কৰিবলৈ স্কিম কৰিবলৈ ট্ৰাই কৰি চাওক কি কি ৱৰ্ডছ আপোনালোকৰ লাগিছে ইম্পৰ্টেণ্ট হ'ব চাওক চাইনিজ ভিজন বুলি ক'লে ন মিড লেভেল ডেভেলপ নেশ্যনছৰ কথা কিবা কৈছে এইটো এটা মই হাইলাইট কৰিছোঁ আৰু এটা বস্তু মনত ৰাখিব যেতিয়া আমাক ইয়াৰ্ছ লিখি দিয়ে ন আমি এই ইয়াৰ্ছবোৰ সদায় গুৰুত্ব দিম দিজ আৰ ইয়ৰ ইম্পৰ্টেণ্ট টপিকছ ঠিক আছে ইয়াৰ্ছ আৰু কিহত গুৰুত্ব দিব জানেনে যদি আপোনাক ষ্টেটিষ্টিক্স কিবা দিয়ে এইবিলাকত সদায় গুৰুত্ব দিব দিজ আৰ ইম্পৰ্টেণ্ট ইনফৰমেশ্যন টু ফিল্টাৰ আউট পেছেজত সদায় যেতিয়া এইবোৰ বস্তু পায় ন মেইন টপিকছ কেইটা ফিল্টাৰ আউট কৰিব ইয়াৰ্ছ যদি লিখা আছে ফিল্টাৰ আউট কৰিব ষ্টেটিষ্টিক্স কিবা দিছে নিউমেৰিকেল ডেটা কিবা দিছে ফিল্টাৰ আউট কৰিব ঠিক আছে এইবোৰে হৈছে আপোনাৰ ইম্পৰ্টেণ্ট ডেটা যিখিনি আপুনি ফিল্টাৰ আউট কৰিব লাগে পেছেজৰ পৰা ষ্টেটিষ্টিক্স পাৰ্চেণ্টেজেছ এইবিলাক যদি ইনফৰমেশ্যন দিছে ইউজুৱেলি এইবিলাকৰ বেচিছত কুৱেশ্যনো থাকে পেছেজটোৰ শেষত ঠিক আছে চ' এইবিলাক বস্তুত আমি ফ'কাছ কৰিব লাগিব চ' আৰু কি আছে মিডল অফ 21st century ঠিক আছে এইটো হাইলাইট কৰিলোঁ আৰু কিবা চাওক মই এটা বস্তু দেখিছোঁ ইকনমিক ছ'চিয়েল ডেভেলপমেণ্ট দুটা জেগাত মই দেখা পাইছোঁ বস্তুটো চ' মই এটা বস্তু বুজি পাইছোঁ যে ইকনমিক আৰু ছ'চিয়েল ডেভেলপমেণ্টৰ কথা কিবাটো এই পেৰাগ্ৰাফটোত চলি আছে দিছ ইজ আ টপিক উইদিন দিছ পেৰাগ্ৰাফ ছেকেণ্ড পেৰাগ্ৰাফত এইটো এটা টপিক চলি আছে যোনটো ইয়াৰ আগলৈকে আমি দেখা নাছিলোঁ ফাৰ্ষ্ট পেৰাগ্ৰাফত ৰাইট চ' সেইটো মই হাইলাইট কৰি থৈছোঁ হোৱাট এলছ চাইনিজ ভিজনটো বাৰে প্ৰতি ৰিপিট হৈছে চাইনিজ ভিজন ৰাইট চাইনিজ তো তাৰমানে কি তাৰমানে চাইনিজ ভিজন ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট আৰু মিডল অফ 21st century মিড লেভেল ডেভেলপ নেশ্যনছ এইবিলাকেই মেইন টপিকছ এই পেৰাগ্ৰাফটোৰ ভিতৰত নহয় জানো তাৰ বাহিৰে আমাৰ ইয়াতে এটা যদি আৰু কিবা ইম্পৰ্টেণ্ট টপিক দেখিছোঁ সেইটো হৈছে চায়েন্স এণ্ড টেকনলজি কাৰণ এইটো বাৰে প্ৰতি লিখিছে ইয়াতে দুবাৰ লিখিছে চায়েন্স এণ্ড টেকনলজি আকৌ আহিছে চ' দিজ আৰ ইয়ৰ ইম্পৰ্টেণ্ট টপিকছ বুজি পালে চায়েন্স এণ্ড টেকনলজি আকৌ আহিছে চ' চায়েন্স এণ্ড টেকনলজি এটা ইম্পৰ্টেণ্ট টপিক ইয়াতে এইকেইটাই ইম্পৰ্টেণ্ট টপিক যোনকেইটাৰ ভিতৰতে কথাটো ৰিপিট হৈ এই পেৰাগ্ৰাফটোত কিবা লিখা গৈ আছে কি লিখিছে এক্সেক্টলি মই জানো এতিয়ালৈ মই নাজানো কাৰণ মই পঢ়ি চোৱা নাই এতিয়ালৈ কিন্তু মই জানো যে এই পেৰাগ্ৰাফটোত কি টপিকছৰ ওপৰত কথা কোৱা হৈছে যদি সেইকেইটা টপিকৰ বেচিছত কুৱেশ্যন আহে তো মই গম পাই যাম যে মই ফাৰ্ষ্ট পেৰাগ্ৰাফ থাৰ্ড পেৰাগ্ৰাফলৈকে নগ'লে হ'ব ফ'ৰ্থ পেৰাগ্ৰাফলৈকে নগ'লে হ'ব মই ছেকেণ্ড পেৰাগ্ৰাফটোৰ ভিতৰত চালে হ'ল তাতে আনচাৰটো ওলাব মই তাৰ মানে GPS মাৰ্কাৰ বহাই গৈ আছোঁ যাতে মই গম পাওঁ পিছত যদি কোনোবাই মোক কয় যে এই লোকেশ্যনটো লাগে বুলি মই ক'ব পাৰিম যে GPS মাৰ্কাৰত এইটো জেগাত আছে এই লোকেশ্যনটো তাৰমানে মই এটা ৰেফাৰেঞ্চ পইণ্ট বনাই গৈছোঁ যে কুৱেশ্যনছ কেইটা ছল্ভ কৰোঁতে মই যাতে জানো যে ক'ত আনচাৰ্ছ কেইটা সোমাই আছে নেক্সট পেৰাগ্ৰাফটো যেনেকৈ চাওঁ এইটো পেছেজটো চবতকৈ ডাঙৰ পেৰাগ্ৰাফ এইটো কেনেকৈ আমি ক্ৰেক কৰোঁ সেইটো চাওঁ কেনেকৈ এইটো হাইলাইট কৰিব পাৰি চাওক অলছ' পইণ্ট বুলি কৈছে এই অলছ' ৱৰ্ডটো যে দেখিছোঁ তাৰমানে মই বুজি পাইছোঁ আগৰ পেৰাগ্ৰাফটোৰ পৰা কথাটো কণ্টিনিউ হৈ আহিছে
ঠিক আছে আগৰ প্যাৰাগ্ৰাফটোৰ পৰা কন্টিনিউ হৈ আছে কথাটো সো মই হেতু মাইন্ডত ৰাখিব লাগিব তো ইয়াতে টপিক দিছো কিবা এটা এবসেন্স অফ মেকানিজমস মোটিভেশনস এটো কিবা এটা কৈছে ঠিক আছে সায়েন্স এন্ড টেকনলজি কথাটো ৰিপিট হৈ আছে এটো টপিক ইয়াতো আহি গৈছে ঠিক আছে যোনটো অলৰেডি চলি আহি আছিল সায়েন্স এন্ড টেকনলজি মাল্টিপল টাইমছ দেখা পাইছো ইয়াতে মই সায়েন্টিফিক টেকনলজিক্যাল এচিভমেন্টস কিবা কিবি ৰাইট সো what else আপোনালোকেও চাও কিবা যদি চকু প্ৰমে চকু ফুৰাই চাই গৈ আছো ইয়াতে চাইনিজ ভিজনৰ কথাটো আকৌ এবাৰ আহিছে যোনটো প্ৰিভিয়াসলি আহিছিল এটো টপিক আকৌ ৰিপিট হৈছে ইটস এন ইম্পৰ্টেন্ট টপিক ইট সিমস বাৰে প্ৰতি আহি আছে হেতু what else ইয়াতে আমি দেখিছো ইন্ডাস্ট্ৰিয়েল এগ্ৰিকালচাৰাল প্ৰডাকশন এটা নতুন টপিক আহিছে এটো হাইলাইট কৰিছো ঠিক আছে এনিথিং এলস পপুলেশনৰ কথা আহিছে ৰিসোৰ্সেছৰ কথা আহিছে এনভায়ৰনমেন্টৰ কথা আহিছে দিস আর ইয়োৰ টপিকস ঠিক আছে যিবিলাক আগতে দেখা নাছিল এটা নতুনকৈ এটো প্যাৰাগ্ৰাফতে আহিছে 2000 ইয়াৰটো কথা হৈছে মই কৈছো না ইয়াৰ্স আহিলে সদায় কেয়াৰফুল হ'ব ইয়াৰ্সৰ কথা আহিলে লগালগ আপোনালোকে মাইন্ডত ৰাখিব যে এটোৰ বিষয় কিবাটো কোৱেশ্চন আহি যাব পাৰে 2000 1970 1980 2020 ঠিক আছে early 21st century again wordsত লিখা থাকিব পাৰে কেতিয়াবা এনেকৈ ডাইৰেক্টলি নিউমেৰিকেলছত লিখা নাথাকিলেও সো এবিলাক চকুত পৰিব লাগে ঠিক আছে ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট তো এটা নতুন টপিক আছে এটো এতিয়ালৈকে অহা নাছিল ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট হয় না হাই টেকনলজিজ এটো আগতে কোৱা নাছিল সায়েন্স এণ্ড টেকনলজি হে কৈ আছিল হাই টেকনলজিজ বুলি ক'লে আৰু কি কৈছে ডিফেন্স এপ্লিকেশনস এটো আগলৈকে অহা নাছিল দ্যাটস ইট থাৰ্ড প্যাৰাগ্ৰাফটো ইমানেই তাৰ মানে চাওক দেখাত ইমান এটা ডাঙৰ ভয় লগা প্যাৰাগ্ৰাফ যে বহুত কথা হুমাই আছে আমি কিন্তু ইজি কৰিলো কামটো আমি পঢ়ি থকা নাই বিকজ দৰকাৰ পৰা নাই কাৰণ ডাইৰেক্ট কোৱেশ্চনস আহিছে আমাক জাস্ট হ'ব পাৰে গুটেই প্যাৰাগ্ৰাফৰ এক লাইন কিবা এটা হুমাইছে যোনটো আনসাৰ কাৰণে লগা হ'ব পাৰে সো গুটেইটো পঢ়ি থাকি একো লাভো নাই টাইম নষ্ট কৰা কথা সো আমি স্ক্যান কৰি থৈ দিলো আমি গম পালো যে এটো প্যাৰাগ্ৰাফত কি টপিকৰ ওপৰত কথা পাতা গৈছে কোন কিটা ইয়াৰ্স মেনশন কৰিছে কিবা যদি স্ট্যাটিস্টিক্স পাৰ্সেন্টেজৰ কথা হৈছে হেতু গম পালো তো আমি জানিম যদি এইকিটা টপিক বা ইয়াৰ বা স্ট্যাটিস্টিক্স পাৰ্সেন্টেজৰ বেসিছত কোৱেশ্চনস আহে তো আমি জানিম যে বাকি কোটো চাব নালাগে থাৰ্ড প্যাৰাগ্ৰাফত পাই যাম আনসাৰটো বুজি পালে ফোৰ্থ প্যাৰাগ্ৰাফলৈকে আহিছো ফোৰ্থ লাষ্ট প্যাৰাগ্ৰাফ এটো আমাৰ তাতে কি দিয়া আছে চাই লওক এটো যদি মই চাও ন বাৰে প্ৰতি এটা বস্তু মই দেখা পাইছো ইয়াতে যে মিলিটাৰী কেপেবিলিটিজ ওয়েপনস ডিফেন্স টেকনলজিজ ওয়ার্ডটো দেখিছো রাইট নিউক্লিয়ার ডেটারেন্ট কেপেবিলিটিজ ডিফেন্স হয়নে সেলফ ডিফেন্স এইবিলাক ওয়ার্ডস দেখা পাইছো তাৰ মানে কি তাৰ মানে গুটেই প্যাৰাগ্ৰাফটো ডিফেন্সৰ ওপৰতে হয় ডিফেন্স আৰু মিলিটাৰী যোনটো নেকি এনেকুৱা এটা টপিক যোনটো এতিয়ালৈকে কতো বেলেগত অহা নাই জাস্ট থাৰ্ড প্যাৰাগ্ৰাফৰ লাষ্টত এবাৰ ডিফেন্স এপ্লিকেশনস বুলি কিবা লিখি দিছিলে তাৰ বাহিৰে ডিফেন্সৰ কথা বেলেগ কতো পাতা নাই তো মই ক'ব পাৰো যে গুটেই ফোৰ্থ প্যাৰাগ্ৰাফটো ইটস এবাউট ডিফেন্স মিলিটাৰী ওয়েপনস এইকেইটাই টপিক ঘুৰি পকি সো কিবা যদি ডিফেন্স মিলিটাৰী ওয়েপনসৰ বেসিছত কোৱেশ্চন আহে তো তাৰ মানে ফোৰ্থ প্যাৰাগ্ৰাফত পাই যাম সো ইয়াতে মই যিকোনো এটা ওয়াৰ্ড লব পাৰো হয় মিলিটাৰী ওয়াৰ্ডটো লৈ লওক বা আপুনি ডিফেন্স ওয়াৰ্ডটো লৈ লওক এইকেইটাৰ বেসিছতে লাষ্ট প্যাৰাগ্ৰাফটো হয় ঠিক আছে তাতকৈ আৰু বেছি কমপ্লিকেট কৰিব নালাগে ঠিক আছে সো তাৰ মানে আমাৰ গুটেই চাৰিটা প্যাৰাগ্ৰাফ এই মস্ত প্যাসেজটোৰ আমি ফিল্টাৰ আউট কৰি দিয়া হল বুজি পালে কম টাইমৰ ভিতৰত আপুনি এটো ফিল্টাৰ আউট কৰি ললে তাৰ মানে মই প্ৰসেসটো বুজাই কৰিছো কাৰণ যিমান টাইম আপোনালোকে ইউটিউবত ভিডিওটো চাওতে দেখিছে আপুনি নিজে ভাবি চাওক যেটা আপুনি সাইলেন্টলি বহি এক্সামৰ টাইমত যেটা কৰিবলৈ হ'ব বা আপুনি এক্সামৰ আগত প্ৰেক্টিস কৰিও গম পাব এটো বস্তু যে তাৰ মানে আপুনি টাইম লগাবই নহয় ইয়াতে দিস এন্টায়াৰ 4 হিউজ প্যাৰাগ্ৰাফস can be covered within 1 minute 1 মিনিটৰ ভিতৰত আপোনাৰ এটো গুটে স্ক্যান এণ্ড স্কিম কৰি আজৰি হৈ যাব ৰাইট কাৰণ আপুনি যে চকু ফুৰাইছে আপুনি পঢ়ি থকা নাই টপিকস কেটা হাইলাইট কৰিছে বাস ঠিক আছে এতিয়া আমি কোৱেশ্চনস লৈকে আহো ঠিক আছে এতিয়া জাস্ট এটা কথাটো হল আপুনি স্ক্যানিং এণ্ড স্কিমিং কৰোতে ব্ৰেইনটো আপোনাৰ ফোকাসড আছিল না আপুনি এলাৰ্ট আছিল না নে আপুনি কি বেলেগ ভাবি আছিল নে আপুনি ব্ৰেইনটো এটো লোড লৈ আছিল যে মই আৰু ম্যাথছৰ কেটা অংক সলভ কৰিব আছে পেপাৰখনত ৰিজনিংৰ কেটা কোৱেশ্চনস বাকি আছে জিএছৰ কি বাকি আছে আপুনি যদি হেবিলাক ভাবি থকা নাই আপুনি যদি ফোকাস কৰিছে যে এখিনি 2-3 মিনিট টাইম মই comprehension passage to te diasu full focus tete মই কম টাইমৰ ভিতৰত পুৰা একুৰেটলি সলভ হৈ যাব প্যাসেজটো এন্ড দেন মই আগবাঢ়িব পাৰো তেনে হলে আপুনি গম পাব যে কোনটো আনসাৰ কোড আছে comparison between two countries becomes difficult because এটো আমি কোড পাইছিলো কোন এই টপিকটো আমি কোনটো প্যাৰাগ্ৰাফত পাইছিলো this was in the first paragraph yes এটো ফার্স্ট প্যাৰাগ্ৰাফত থকা টপিক হয় সো এতিয়া আমি কোৱেশ্চনটো বুজিব চেষ্টা কৰো যে কোৱেশ্চনটো সুধিছে কি এক্স্যাক্টলি আমি যাতে প্যাসেজটো যদি চাবলে যাও ফার্স্ট প্যাৰাগ্ৰাফত আনসাৰটো আমি কি আনসাৰ উলিয়াব লাগে কি সুধিছে যে দুখন কান্ট্ৰিৰ মাজত কম্পেৰিজন কৰাটো ডিফিকাল্ট কিয় হৈ যায় দুখন কান্ট্ৰি তুলনা কৰাটো কিয় ডিফিকাল্ট হৈ যায় তো মই এইবোৰ এতিয়াই পঢ়ি থকাতকে ফাৰ্স্ট মই চাইলো প্যাসেজটোৰ মতে আনসাৰটো কি প্যাসেজটোৰ মতে মই মেইন প্ৰপাৰ আনসাৰটো প্ৰথম উলিয়াই আনো হেতু মোৰ বেঞ্চমাৰ্ক হ'ব হেতু মই যেতিয়া বেঞ্চমাৰ্কটো হাতত থাকিব হেতুৰ এগেইনষ্টত মই এইবিলাক সব কন্ট্ৰাস্ট কৰি কম্পেয়াৰ কৰি চাম যে কোন কেটা কাৰেক্ট নহয়
So মই আনসাৰটো উলিয়াই লো ফার্স্ট প্যারাগ্রাফতে পাম ন তাৰ মানে চাওক মোৰ টাইমটো বাছি গল মই এতিয়া গম পাও যে এই গুটেই মস্ত প্যারাগ্রাফ প্যাসেজটোত এই গুটেই প্যারাগ্রাফৰ মাজত কোৰ আনসাৰটো আছে ফার্স্ট প্যারাগ্রাফতে কৰবাত আৰু চাওক ডিফিকাল্ট টু কম্পেয়াৰ কান্ট্ৰিজ মই এটা টপিক পাই গৈছিলো সো তাৰ মানে আনসাৰটো এই এক লাইন কথাতে সোমাই আছে মই জাস্ট এই এক লাইন কথা পঢ়িব লাগে বাকি কতো আৰু চাই থাকিব নালাগে মোৰ টাইমটো বাছি গল বুজি পালে টেকনিকটো সো ইট ইজ ডিফিকাল্ট টু কম্পেয়াৰ কান্ট্ৰিজ বিকজ এটোটো সুধিছে ন কিয় ডিফিকাল্ট হয় তো আনসাৰটো কি বিকজ ভেৰিয়াছ ফ্যাক্টৰছ such as size culture history geography natural endowment geopolitics and internal polity comes into play তাৰ পিছত টপিকটো বদলি যায় তাৰ পিছত কি স্মলাৰ কান্ট্ৰিজলৈ গৈছে হেতু সেন্টেন্সৰ পঢ়ি থাকি লাভ নাই তাৰ মানে মই বুজি পালো ইমান কেটা যে ফ্যাক্টৰছ আছে যোনকেটা কান্ট্ৰি লৈ ভেৰি কৰে এই ভেৰিং ফ্যাক্টৰছৰ কাৰণে দুখন কান্ট্ৰিক ডাইৰেক্টলি কম্পেয়াৰ কৰাটো ডিফিকাল্ট হৈ যায় সো তেনেহলে এটো আনসাৰ লৈ পেলাই এতিয়া মই এটো কোৱেশ্চন লাগি আইছো আনসাৰটো কি হ'ব লাগে মই চাই লৈ ইয়াতে The countries differ in their internal political systems. Yes, this is true. It is okay. Passage to question the internal political systems over beleg. Each country has its own culture and natural resources which differ from those of others. Yes, true. Natural endowment, culture, geopolitics eblak so beleg hoy buli koise dukhon country, beleg country. So ekiloge compare koribo nwari. Aru ki koise the countries with homogeneous backgrounds are many in number. So e karone vocabulary lage. Homogeneous meaning to apuni bujibo lagibo. E karone moi koisu comprehension solve koribole agote grammar vocabulary khini strong hoatu bhal. Homogeneous meaning to jane na etia. Homogeneous মানে কি homogeneous মানে একেটা বিধৰ similar তেতিয়া homogeneous বুলি কও মানে যদি similar নহয় dissimilar হয় তেতিয়া কি কও heterogeneous বুলি কও ঠিক আছে সো homogeneous যদি হয় তাৰ মানে আপুনি কৈছে যে বিভিন্ন কান্ট্ৰি বহুত কেখন কান্ট্ৰি এনেকা আছে যাৰ ব্যাকগ্ৰাউণ্ডছ বোৰ similar হেতুটো প্যাসেজটো কত কোৱা প্যাসেজটো উল্টা এটোহে কৈছে যে কোনো দুখন কান্ট্ৰি similar নহয় ব্যাকগ্ৰাউণ্ডছ বোৰ একদম বেলেগ internal polity geopolitics etc বহুত বস্তু বেলেগ হয় সো তাৰ মানে এটো অপচন কাৰেক্ট হ'বই নোৱাৰে this statement is wrong এই স্টেটমেন্টটোৱে ভুল সো তাৰ মানে মই কি বুজিলো কাৰেক্টটো কি হ'ব difficult to compare countries because of A and B C কাৰণে নহয় so only A and B should be your answer no তো আনসাৰটো হ'ব লাগে অপচন D clear বুজি পালে next to lagi aisu why can't smaller countries take a big technological planning so smaller countries or kotha hodise ihote question to bujilok bhalke question to bujatu dorkar ha edu hodise je horu countries bilake dangor technological plan loatu kyo telokor karone সম্ভৱ নহয় hetu hodise so এই smaller countries or topic to ami kot paisilu etu ami first paragraph te paisilu if you remember second sentence to asle ami juntu ei matro nopora ge ahilu karon ami kolu je topic to bodli smaller countries or topic ole ahisile kintu second sentence to right so first paragraph or second sentence to answer to humai ase to taleke jao directly beleg jagat side hobatke ki likha ase there are some goals which can be achieved by smaller countries but sometimes smaller countries find it difficult to embark upon certain big technological plans so highlight korisu ebur already ta man topics jabe soku porise ebur even if they have the funds because the size of the domestic market is too small ta mane kole ki passage to bujatu dorkar brain to at least buji pabo laibo je kole ki pohi sale to no hobo so koise etu je horu countries bilak no teloke dangor technological plans undertake koribole ei karone okhubidha pae jodio telokor hatot poisa ase poisa to problem no hoy funds ase horu country holeo funds ase hatot but jodi hote dangor technological plan edi kiba banaiu die no hetu consume koribole hiotor country iman population নাই বা ইমান ডিমান্ড না থাকিব বস্তুটো হেতু কাৰণে সো ডমেস্টিক মার্কেট সাইজ টু ন বহুত সৰু কাৰণ হেতৰ পপুলেশন কম বিকজ দে আর স্মল কান্ট্রি সো ইমান ডাঙৰ টেকনলজিক্যাল প্ল্যানত ইনভেস্ট কৰি লাভটো কি হ'ব যদি হেতুৰ বেনিফিটটো লবলে ইমান পপুলেশনে নাই ইমান মানুহে নাই ডমেস্টিক মার্কেটটো ইমান নাই সৰু মার্কেট এটা সো দ্য ডমেস্টিক মার্কেট ইজ ভেৰি স্মল সো তাৰ মানে আমি কি কম আনসাৰটো কি হ'ব লাগে আনসাৰ ইজ অপশন A they have small domestic market size বুজি পালে that is your answer next question lagi aisu what is the goal of China to be accomplished by the middle of 21st century মই কৈছো ন years bilak খুব important year bilakor basisot apunak jon bilak question hudiyo pare hetu karone years bur highlight kori thora খুব important passage to scan kori thakute so yate amak khudise ki je middle of 21st century mane ki students bortoman ami 21st century asu no yare middle to ki hobo 21st century start kira hoisil 2000 or start hoisile ঠিক আছে 2999 ত গৈ পেলাই হে হ'ব 3000 হৈ যোৱাৰ লগে লগে 22nd century হৈ যাব তো এই মাজৰ পজিশনটো ৰাইট সৰি 2099 ত গৈ পেলাই কমপ্লিট হৈ যাব সেঞ্চুৰীটো যেতিয়া 2100 যেতিয়া আহি যাব তেতিয়া আমাৰ 22nd century আহি যাব সো 3000 এগলো মিলেনিয়াৰটোই বদলি গল হেতু সেঞ্চুৰী হৈ নাথাকে আৰু সো 2050 will be your middle point this is your middle point তাৰ মানে by 2050 হেতু hudiছে কেতিয়াবা প্যাসেজত তেনেকৈ দিয়া থাকিব পাৰে 2050 লিখা থাকিব কোৱেশ্চন সুধিব মিডল অফ 21st century বুলি এবিলা বস্তু ব্ৰেইনত ৰাখিব ঠিক আছে সো what is the goal of China to be accomplished Chinaৰ goal to কি by 2050 by middle of 21st century আমি হেতু বিচাৰো middle of 21st century আমি কোড হাইলাইট কৰিছো হেতু চাও middle of 21st century ইয়াতে 2000 হাইলাইট হৈছে early 21st century আছে ইয়াতে middle of 21st century নাই কিন্তু
Middle of 21st century ক'ত আছে এইটো middle of 21st century ইয়াতে আনসাৰটো আছে এই লাইন এই কথাখাৰ পঢ়ি চালে হলটা মানে সো কি লিখিছে the Chinese vision is to prepare the country for entry into the ranks of mid-level developed nations by the middle of the 21st century তাৰ মানে চাইনাৰ গোলটো কি যে by 2050 middle of 21st century they want to enter into the ranks of mid-level developed nations তাৰ মানে underdeveloped nations developing nations developed nations developed nations or ভিতৰটো আকৌ top developed nations middle developed nations lower level developed nations ভগাই লৈছে আৰু তাৰ পিছত কৈছে চাইনাৰ গোলটো middle level developed nations লৈকে আহিবলে ঠিক আছে that is the answer so আমি হেতু হিচাপত উত্তৰটো দিব লাগিব so পঢ়ি চাও কোনটো অপচন কাৰেক্ট to surpass the level of all middle level developed nations by a good margin চাওক বস্তুটো এনেকে বুঝক এটো সিম্পল কৰি বুজিবলে এনেকে সাইডত লাগিলে ভিজুয়ালাইজ কৰি লওক যে ডেভেলপড নেশনস আছে ঠিক আছে ডেভেলপিং নেশনস আছে আৰু আন্ডাৰ ডেভেলপড নেশনস আছে হয়নে ইয়াতে এনেকে কৈছে যে ডেভেলপড নেশনসৰ ভিতৰটো আকৌ মিডল টপ লেভেল আৰু lower level developed nations আছে এই developed nations টোকে তিনি ভাগ কৰি ভগৱাৰ নিচিনা হৈছে কথাটো আৰু তাৰ পিছত কৈছে চাইনাই এই lower level developed nations ৰ পৰা mid level developed nations ৰ এই ব্ৰ্যাকেটটোত জাস্ট আহিব বিচাৰিছে so to surpass the level of all middle level developed nations যদি হয় ন তাৰ মানে আমি কৈছো যে এই গুটেই middle level developed nations ৰ গুটেই সেকশনটো পাৰ হৈ top level developed nations লৈ আহিব বিচাৰিছে এইটোতো প্যাসেজটোৱে কোৱা নাই so this is wrong তাৰ মানে অপচন A টো ভুল ঠিক আছে তো অপচন B কি কৈছে to be the most developed nation most developed nation হবলে হলে একদম টপ মোস্ট ডেভেলপড নেশনলৈকে আহি পাব লাগিব হেতুটো কোৱা নাই প্যাসেজটো জাস্ট এই দখৰত অহা কথাহে কৈছে প্যাসেজটোৱে কৈছে এই দখৰৰ কথা this region top level developed nation হোৱা কথা কোৱা নাই সো তাৰ মানে এটোও ভুল to become one of the most developed nations হবলে হলে এই টপ ডেভেলপড নেশনসৰ ব্র্যাকেটটোত আহিব লাগিব আমাক কিন্তু প্যাসেজটোৱে কৈছে যে মিড লেভেল ডেভেলপড নেশনস হলে জাস্ট আহি হুমাব বিচাৰিছে হে মাত্ৰ 2050 লৈকে সো ইটো আনসারও ইয়াতে ম্যাচ নকৰে প্যাসেজটোৱে কোৱা কথাটোৰ লগত সি টোও ভুল সো ডিড কি কৈছে টু বি দ্য মোস্ট ইনফ্লুয়েন্সিয়াল সুপাৰ পাৱাৰ এটোটো প্যাসেজটোৱে কোনো কোৱাই নাই সো এটোটো এনেও ভুল তাৰ মানে আনসাৰ কি থাকিল এটোৱে অপচন ই none of these is the answer বুজি পাইছে তাৰ মানে প্যাসেজটোত কি কৈছে ন হেতু ভালকে ব্ৰেইনটোৱে ক্যাপচাৰ কৰাটো বুজাটো খুব দৰকাৰী দ্যাট ইজ দ্য আল্টিমেট পইণ্ট অফ কম্প্ৰিহেনশন যে আপুনি বুজি পালে নাই যে কলে কি প্যাসেজটোৱে ঠিক আছে Clear? So, yatte answer to none of these. Karan ei eta kotha passage to ekone passage to just কৈছে যে এই mid level developed nations or group to প্ৰবেশ কৰিব বিচাৰিছে এন্ট্ৰি কৰিব বিচাৰিছে চাইনা by 2050 হেতু কিন্তু ইয়াতে কোনোটো অপচনত দিয়া নাই ঠিক আছে নাম্বার 4 লৈকে আহক কি হুদিছে what according to Chinese vision can boost socio economic development তাৰ মানে এটো যে চাইনাৰ মতে চাইনাৰ যোনটো ভিজন আছে গোল আছে হেতুৰ মতে socio economic development কি হে বুস্ট কৰিব পাৰে কোনটো বস্তুৱে পাৰে what is that thing So আমি সোশিও ইকোনমিক ডেভেলপমেন্টৰ কথা যত আছে হেবুৰ চাও ঠিক আছে চাইনিজ ভিজনৰ কথা যত আছে তাত চাও এটো কোড আছে চাইনিজ ভিজনৰ টপিকটো সেকেন্ড প্যাৰাগ্ৰাফত আছে আৰু কোনবা এটা জায়গা থাৰ্ড প্যাৰাগ্ৰাফত লিখিছে সো আমি হেখিনিতে পাই যাম আনসারটো ঠিক আছে সো লেট আস সি আমি যে চাব লাগিব চাইনিজ ভিজন আৰু সোশিও ইকোনমিক ডেভেলপমেন্টৰ কথা একেলগে কোড লিখা আছে ইয়াতে চাও চাইনিজ ভিজন লিখা আছে ঠিক আছে সো ইয়াতে এনেকে লিখিছে ন এটো বস্তু যে চাইনিজ ভিজন ইজ therefore aimed at exploiting state of the art এটো state of the art হয় হ্যাঁ state of the art science and technology to enhance the nation's overall power and strength ঠিক আছে to improve people's living standards and focus on resolving problems encountered in large scale industrial and agricultural production তাৰ মানে আলটিমেটলি এটোৱে কৈছে যে সায়েন্স এন্ড টেকনলজি টু বুস্ট কৰিব লাগিব হেতুই দি বাকি সব বুস্ট হ'ব সোশ্যাল ডেভেলপমেন্ট হ'ব মানুহৰ ভাল হ'ব হেতু কথাই কৈছে ইয়াৰ আগতো যত লিখিছে তাতো চাইলো সায়েন্স এন্ড টেকনলজি কথা লিখিছে চাইনিজ ভিজনৰ কথা লিখিছে সো acceleration of the nation's economic growth and social development by relying on advances in science and technology এটোই আনসার তো তা মানে দুবারে লিখিছে চাইনিজ ভিজনৰ কথা দুইবাৰে এটোই লিখিছে সায়েন্স এন্ড টেকনলজি এডভান্সমেন্ট হ'ব লাগিব সায়েন্স এন্ড টেকনলজি যদি এডভান্সমেন্ট হৈ যায় তো ইকোনমিক এন্ড সোশ্যাল গ্রোথ আহি যাব সোশিও ইকোনমিক ডেভেলপমেন্টটো হ'ব তাৰ মানে হিয়তৰ কাৰণে এক্সেলাৰেটিং ফ্যাক্টৰ টু ক্যাটালিস্ট টু বা বুস্ট কৰা বস্তুটোৱে হৈছে সায়েন্স এন্ড টেকনলজি দ্যাট ইজ ইয়োৰ আনসার সায়েন্স এন্ড টেকনলজি হেতু কোড দিয়া আছে চাইলক আনসারটো এটো অপশন সি সায়েন্স এন্ড টেকনলজি সো দ্যাটস ইয়োৰ আনসার সিম্পল বুজি পালে পটাপট ওলাইছে না এটা আনসারবোৰ দেখিছে আপুনি আনসারটো উলাবলে ন ভাবিবলগীয়া হোৱা নাই মই গুটেইটো পঢ়ি চাব লাগিব এতিয়া বুলি
বা আপুনি ভাবি থাকিবলৈ কাৰণে আনসাৰটো কি আপুনি জানে যে এই টপিকটো ক'ত লিখা আছে কোনটো প্যাৰাগ্ৰাফত ফাৰ্স্ট সেকেন্ড থাৰ্ড ফোৰ্থ কোনটো প্যাৰাগ্ৰাফত আৰু আপুনি জানে যে মই তাৰ ভিতৰত এই কিৱৰ্ডছ কেইটা এটা জাস্ট চালে হ'ল আৰু হেতুৰ হিচাপত আপুনি জাস্ট এই গোটেই প্যাৰাগ্ৰাফটোৰ ভিতৰত কোনটো লাইনত আনসাৰ আছে হেতু বিচাৰি পাব পাৰিছে আৰু লগালগ আপুনি জাস্ট ব্ৰেইনটোক এক সেকেন্ড পজ দিছে কথাটো বুজিবলৈ আৰু তাৰ পিছত সেই আনসাৰটো যোনটো আপুনি বিচাৰি পালে পাছত হেতু অপচনত টেলি কৰি চাইছে অপচন আছে না হেতু যদি আছে দ্যাট ইজ ইওৰ আনসাৰ যদি নাই নান অফ দিস ইজ দা আনসাৰ বুজি পালে এইটো কি টিপ এই স্ট্ৰ্যাটেজিটো তাৰ মানে আপুনি দীঘলীয়া প্যাসেজবোৰ সলভ কৰিব লাগিব যদিহে ডাইৰেক্ট কোৱেশ্চন সুধিছে তাতে ঠিক আছে Next, at the last question আছে ইয়াতে চাইলো which of the following has the Chinese identified as their pitfalls from the past so China মতে হিয়ৰ pitfalls কি হয় হিয়তে কি ভুল কৰিছে তাৰ মানে তো ইয়াতে আমি দেখিছিলো যে এইবিলাক প্ৰবলেমছৰ কথা লিখি আছিল থাৰ্ড প্যাৰাগ্ৰাফত ষ্টাৰ্টিংত আৰু ইয়াৰ আগৰ পৰা এইটো টপিক কন্টিনিউ হৈ আছে সেকেন্ড প্যাৰাগ্ৰাফত সো আমি চাও পাৰো এই টপিকটো এই বস্তুটো যে মেইন লেসনস এইটো ইয়াতে আছে আনসাৰটো চাব মেইন লেসনস চাইনাৰ মতে কি চাইনাৰ কথাটো ইয়াতেই লিখিছে ন চাইনিজ ভিজন চাইনিজৰ প্ল্যানস কি আছে তাতেই লিখিছে এইটো কথা যে চাইনাৰ মতে হলে ভুল কি কৰিছে সো মেইন লেসনস কি লিখিছে চাইনাই from their past performance is their failure to promote science and technology এইটো this is one answer যে failure to promote science and technology as strategic tools for empowerment তাৰ লগতে কথাটো কন্টিনিউ হৈছে আৰু ইয়াতে also বুলি কৈছে they also point to the absence of mechanisms and motivations এইটো টপিক এটা in their economy in their economic activity to promote dependence on science and technology similarly তাৰ মানে আকৌ কন্টিনিউ হৈছে কথাটো এটোৱে কন্টিনিউ কৰি গৈছে they hold that their scientific and technological efforts were not oriented towards economic growth scientific and technological efforts were not oriented towards economic growth এটো এটা কথা as a consequence আমাক না লাগে হেতু পরিণতি কি হল না লাগে আমাক জাস্ট লাগে কি ঠেকা খালে চাই নাই বা কি লেসন শিকিলে চাই নাই সো এটাটো শিকিলে যে সায়েন্স এন্ড টেকনলজি হিয়তে প্ৰমোট কৰা নাছিলে দ্বিতীয়তে mechanisms and motivations যিখিনি লগা আছিল সিস্টেমটোত হেতু নাছিলে হিয়তৰ ইট ওয়াজ এবসেন্ট আৰু থাৰ্ড বস্তু যে সায়েন্টিফিক আৰু টেকনলজিক্যাল এফৰ্টস যিখিনি আছিল হেতু ইকোনমিক গ্ৰোথৰ পিনে নাছিলে কি বেলেগ সেক্টৰত আছিল মেবি ডিফেন্স পাতি কিবা বাট ইকোনমিক ডেভেলপমেন্টৰ পিনে নাছিলে সো এই তিনটা লেসনস হিয়তে শিকিছে সো আমি এইকেইটাৰ ভিতৰতে আনসাৰটো দিব লাগিব দ্যাট ইজ কি হয় lack of orientation of science and technology towards economic growth yes eto to koise passage to lack of mechanisms in the economic activities to promote the use of science and technology yes thike mechanisms aru motivations lack ase boli koisile absent asile boli koisile aru yate eketa bostu ke lack of mechanisms boli likhi dile same thing so option C aru B same e hoy so C to bhul no hoy it's just a repetition of option B so gute getai correct so A B C gute geta correct hobole hole answer ki hobo option B all three A B C are correct বুজি পালে তাৰ মানে কম টাইমৰ ভিতৰত আপুনি গুটেই দিঘলীয়া প্যাসেজটো সলভ কৰি কাৰেক্ট আনসাৰস উলিয়ায় তাৰ মানে টাইমও বচাইছে একুৰেচিও মেইনটেইন কৰিছে কেনেকৈ বাই জাস্ট ডুইং ওয়ান সিম্পল থিং বাই আন্ডাৰষ্টেণ্ডিং যে এই প্যাসেজটোৰ যেটো প্যাটাৰ্ন আহিছে লং প্যাসেজ উইথ ডাইৰেক্ট কোৱেশ্চন এটো আইডেন্টিফাই কৰিছে আৰু আপুনি বুজিছে যে এটো প্যাটাৰ্ন আহাৰ লগে লগে আমি কি কৰিব লাগে শুভম স্যাৰে শিকাই দিছে স্ক্যানিং এণ্ড স্কিমিং কৰিব লাগে এই বস্তুটো কৰিব প্ৰ্যাকটিছটো এইটো বস্তু কৰিব কাৰণ স্ক্যানিং এণ্ড স্কিমিং আজি আপুনি জাস্ট দেখিছে বস্তুটো কেনেকৈ কৰিব লাগে এটো কিন্তু প্ৰ্যাকটিছ লাগিব তেতিয়াহে আপুনি দেখিব যে যত নেকি আপোনাৰ 5 মিনিট লাগিছিল হেতু এতিয়া 3 মিনিট লাগে 3 মিনিট যত লাগিছিল তাত এতিয়া 2 মিনিটতে হৈ যায় কামটো সো তাৰ মানে আপুনি টাইম বচাব পাৰিব এক্সামত স্ক্যানিং এণ্ড স্কিমিংটো আজি মই দেখাই দিছো মই ক্লাছটো কৰাই দি থাকোতে আপুনি দেখি ইজি যেন পাব কিন্তু যেতিয়া নিজে ট্ৰাই কৰিব ন নিজে অলপমান কিছুমান অসুবিধাৰ সন্মুখীন হ'ব চ্যালেঞ্জেস পাব সবৰে নিজা নিজা চ্যালেঞ্জেস থাকে ন কিবা এটা বস্তু শিকি পেলাই নিজে আয়ত্ত কৰিব যাওতে তো হেতু কাৰণে কি লাগে হেতু টাইমতে লাগে প্ৰ্যাকটিছ তো তাৰ মানে আপুনি এতিয়াৰ পৰা যেতিয়া এনেকা লং প্যাসেজ উইথ ডাইৰেক্ট কোৱেশ্চনছ পায় বেলেগ প্ৰসেস একো নকৰিব প্যাসেজটো ডাইৰেক্ট পঢ়িব নৰিব বা ডাইৰেক্ট কোৱেশ্চনলে জাপ না মাৰিব আপুনি স্ক্যানিং এণ্ড স্কিমিংটো কৰি ল'ব প্যাসেজটো এবাৰ স্ক্যান কৰি ফিল্টাৰ আউট কৰি ল'ব ইম্পৰ্টেন্ট ডেটাখিনি কি ইম্পৰ্টেন্ট বস্তু উলিয়াই ল'ব লাগে ডেটা সাব হিচাপে মেইন টপিক এটা জানিব লাগে প্যাৰাগ্ৰাফ প্ৰত্যেকটোতে ইয়াৰ্স কিবা যদি আছে হাইলাইট হ'ব লাগে আৰু statistics percentages দিয়া থাকিলে হেখিনি হাইলাইট হৈ থাকিব লাগে প্যাসেজটো তাৰ পিছত কোৱেশ্চনটো লৈকে যাও কোৱেশ্চনটো পঢ়ি কোৱেশ্চনটো বুজি আনসাৰটো প্যাৰাগ্ৰাফৰ পৰা উলাওক যোনটো প্যাৰাগ্ৰাফত আনসাৰটো আছে বুলি আপুনি জানে আনসাৰটো উলোৱাৰ পিছত যিকিটা অপচনছ আছে তাৰ পিছতহে অপচনছ কেটা চাব এনে অপচনছ পঢ়ি টাইম বেষ্ট কৰি নাথাকিব কাৰণ পাঁচটা অপচন যদি আছে পাঁচটাৰ ভিতৰত চাৰিটাটো ভুলেই পঢ়ি থাকি লাভ নাই হেকিটা তো নিজে আনসাৰটো ফাৰ্স্ট উলিয়াই লওক কোৱেশ্চনটোৰ হিচাপত তাৰ পিছত আনসাৰটোৰ হিচাপত অপচনছ কেটা কম্পেয়াৰ কৰক তুলনা কৰক তাৰ পিছত আপুনি নিজে গম পাব কোনটো অপচন ভুল কোনটো কাৰেক্ট আনসাৰ তেনেকৈ ওলাই যাব টাইমও বাচিব একুৰেচিও মেইনটেইন হ'ব ক্লিয়াৰ ঠিক আছে ইন দ্য নেক্সট ক্লাছ উই উইল টেক আ লুক এট দ্য আদাৰ কাইন্ডছ অফ প্যাসেজেস আজি মই এটো টাইপ হে দেখালো যে প্যাসেজটো দীঘলীয়া কোৱেশ্চনছ বোৰ ডাইৰেক্ট বেলেগ টাইপৰ হবে প্যাসেজটো শৰ্ট আহিব পাৰে কোৱেশ্চনছ ডাইৰেক্ট আহিব পাৰে বা প্যাসেজটো শৰ্টে হওক লং হওক কোৱেশ্চনছ বোৰ কিন্তু ইনডাইৰেক্ট আহিব পাৰে তেতিয়া কিন্তু আমাৰ এই ষ্ট্ৰেটেজিটো বদলি যাব সো নেক্সট ক্লাছছত মই হেগেটা বস্তু দেখাম হে বেলেগ টাইপৰ কম্প্ৰিহেনশন প্যাসেজেস কেটো আমি চাম ঠিক আছে লেটস মিট ইন দ্য নেক্সট ক্লাছ তেতিয়ালৈকে আপোনালোকে মোৰ টেলিগ্ৰাম গ্ৰুপত জয়েন কৰিব পাৰে আৰু এই এনেকুৱা এক্সট্ৰা
যিবিলাক পেছেজেছ আছে যিখিনি মই প্ৰেক্টিছৰ কাৰণে দি থম সেইখিনি এটেম্প কৰি চাব পাৰে ঠিক আছে মোৰ টেলিগ্ৰাম গ্ৰুপটোৰ লিংকটো ভিডিঅ'ৰ তলত কমেণ্ট ছেকশ্যন মই পিন কৰি দিয়া থাকিব আপোনালোকে কম্প্ৰিহেনশ্যনৰ পেছেজৰ প্ৰেক্টিছে হওক বা গ্ৰামাৰ ভোকেবুলাৰী প্ৰেক্টিছ ছেটছে হওক আৰু ষ্টাডি মেটেৰিয়েল হওক আপোনালোকে পঢ়ি PDF হিচাপে লৈ পেলাই অলপমান ভালকৈ বুজি পাবলৈ বস্তুবোৰ সেই গোটেইখিনি মোৰ টেলিগ্ৰাম গ্ৰুপত পাই যাব টেলিগ্ৰাম গ্ৰুপত মই ফ্ৰী অফ কষ্ট সেইখিনি প্ৰভাইড কৰা থাকে আপোনালোকে টেলিগ্ৰাম গ্ৰুপটোৰ লিংকটো ভিডিঅ'ৰ তলত কমেণ্ট ছেকশ্যন এবাৰ চেক কৰিব তাতে পাই যাব আগৰ ষ্টুডেণ্ট যোনখিনি টেলিগ্ৰাম গ্ৰুপত জইন কৰিছে আপোনালোকে যদি কিবা ফাইলছ পাতি বিচাৰি পোৱাত কিবা অসুবিধা পাইছে মই গোটেইখিনি আকৌ এবাৰ টেলিগ্ৰাম গ্ৰুপত আপলোড কৰি দিম এইকেইদিনতে এইটো উইকেণ্ডৰ ভিতৰতে আজি শুক্ৰবাৰ হয় শনিবাৰ ৰবিবাৰৰ ভিতৰতে মই আপলোড কৰি দিম আপোনালোকে এবাৰ চেক কৰিব মাৰ্চৰ 27 তাৰিখটো আজি মাৰ্চৰ 28 29ৰ ভিতৰত এবাৰ চেক কৰিব আপোনালোকে তাতে পাই যাব মই গোটেইখিনি আপলোড কৰিম যাতে আপোনালোকে কিবা যদি বিচাৰি পোৱাত অসুবিধা পাইছে যাতে সিৰিয়ালি গোটেইখিনি পাই যায় ঠিক আছে লগ পাম নেক্সট ক্লাছত তেতিয়ালৈকে ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে আপোনালোকৰ ভাইটি ভণ্টি দাদা বা কোনোবা যদি প্ৰিপেয়াৰ কৰি আছে লগ বন্ধু কোনোবা প্ৰিপেয়াৰ কৰি আছে এক্সামছ কেইটাৰ কাৰণে ADRE আসাম পুলিচৰ বাবে তেওঁলোকৰ যাতে কামত হওক ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে সেইটো বাবে প্লেলিষ্টটো সেভ কৰি থব 90 ডে চেলেঞ্জ হয় আমাৰ এইটো যোনটো চলি আছে ADRE আৰু আসাম পুলিচৰ বাবে ইংলিছৰ সো 90 ডে চেলেঞ্জৰ সিৰিজটো প্লেলিষ্টটো সেভ কৰি থব পাৰে আৰু কমেণ্ট ছেকশ্যন জনাব কিবা যদি আপোনালোকে সুধিব বিচাৰিছে জানিব বিচাৰিছে কিবা যদি ডাউটছ আছে লেট মি নো ইন দ্য কমেণ্টছ লগ পাম ক্লাছত চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব আৰু 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম ছাৰ লগ পাম আনটিল দেন টেক কেয়াৰ সি ইউ ইন দ্য নেক্সট ক্লাছ